আছোঁ একাডেমিক লাৰ্ণিঙলৈ, আমি পঢ়ি আছিলোঁ নাম্বাৰ ছিষ্টেম, তাৰে এটা টপিক হৈছে ফেক্টৰ, মানে অসমীয়াত ক'বলৈ গ'লে উৎপাদক। এতিয়া উৎপাদক বুলি ক'বলৈ গ'লে কি হয়, উৎপাদক যে আমি এটা নাম্বাৰ লওঁ, ধৰি লওঁ আমি 20 কিমানখিনি নাম্বাৰ দি ডিভাইড কৰিলে ৰিমাইণ্ডাৰ জিৰ' ওলায়, মিনছ কিমানখিনি নাম্বাৰ দি আমি 20 ডিভাইড কৰিব পাৰোঁ, সেইখিনিয়ে হৈছে 20 ফেক্টৰ বা উৎপাদক। এজ এক্সাম্পল আমি 20 কেৰি পাৰোঁ, 20 ডিভাইডেড বাই 120, তাৰপিছত 20 আমি 2D কৰিব পাৰোঁ, ইয়াত 10 হ'ব, 20 আমি 3D নোৱাৰোঁ, 4D পাৰোঁ, 20 আমি 5D ডিভাইড কৰিব পাৰোঁ, 20 আমি 10D ডিভাইড কৰিব পাৰোঁ, আৰু 20 আমি 20D ডিভাইড কৰিব পাৰোঁ। তো এই নাম্বাৰটোক যিমানখিনি নাম্বাৰ দি ডিভাইড কৰোঁতে ৰিমাইণ্ডাৰ জিৰ' ওলায়, সেইখিনিয়ে হৈছে 20ৰ ফেক্টৰ। তো আমি ইয়াত ক'বলৈ গ'লে ফেক্টৰ অফ 20 উইল বি হোৱাট, এইখিনি নাম্বাৰ হ'ব যোনখিনি দি ডিভাইড গৈছে, 1, 2, 4, 5, 10, 20, যিমানখিনি নাম্বাৰ দি ডিভাইড যায় সেইটোৱে হৈছে ফেক্টৰ। তেনেহ'লে আৰু এটা যদি আমি এক্সাম্পল লওঁ, তাৰে ভিতৰত 30 লৈ লওঁ, যদি 30 কিমান দি যায়, 30 ডিভাইডেড বাই 1, 30 ডিভাইডেড বাই 2, 15, 30 3D ডিভাইড যায়, 3, 10, 30 ডিভাইডেড বাই 4 নাযায়, 5D যাব, 6 টাইম, 30 ডিভাইডেড বাই 10 উইল বি 3। তো 30ক যিমানখিনি নাম্বাৰ দি ডিভাইড কৰি গৈছে এইখিনিয়ে হৈছে আপোনালোকৰ ফেক্টৰ অফ 30। ফেক্টৰ অফ 30 উইল বি 1, 2, 3, 5, 6। এইখিনিয়ে হৈছে ফেক্টৰ, ফেক্টৰ 30ৰ এইখিনিয়ে হৈছে উৎপাদক। মিনছ অসমীয়াত ক'বলৈ গ'লে উৎপাদক ফেক্টৰ অফ 30, 1, 2, 3, 5, 6, মানে যিমানখিনি নাম্বাৰ দি আমি 30ক ডিভাইড কৰিব পাৰোঁ সেই নাম্বাৰখিনিয়ে হৈছে ফেক্টৰ, আৰু যিমানখিনি নাম্বাৰ দি আমি 20ক ডিভাইড কৰিব পাৰোঁ সেইখিনিয়ে হৈছে ফেক্টৰ অফ 20। জাষ্ট ইমানটোৱে আছে। নেক্সট টপিকটো হৈছে আমাৰ মাল্টিপলছ, মিনছ গুণিতক, অসমীয়াত ক'বলৈ গ'লে গুণিতক হ'ব মাল্টিপলছ। মাল্টিপলছ মানে কি, মাল্টিপলছ হৈছে এটা নাম্বাৰ, যিকোনো এটা যদি আমাৰ নাম্বাৰ হয় সেই নাম্বাৰ দি ডিভাইড কৰিব পৰা যিমানখিনি নাম্বাৰ আছে সেইখিনিয়ে হৈছে মাল্টিপলছ। এজ এক্সাম্পল 5, 5ৰ মাল্টিপলছ হ'ব 5, 5ৰ কিমান, 5AD 5ক ডিভাইড যায়, 5AD 10ক যাব, 5AD 15ক ডিভাইড কৰিব পাৰি, 5AD 20ক ডিভাইড কৰিব পাৰি, 5D 25, এনেকৈ চৌৱন গৈ থাকিব। এটা নাম্বাৰ দি, যিকোনো এটা নাম্বাৰ ইয়াৰ মাল্টিপলছ বুলি ক'লে তাৰ যিমানখিনি নাম্বাৰক আমি ডিভাইড কৰিব পাৰোঁ, যিমানটা নাম্বাৰক ডিভাইড কৰিব পাৰোঁ সেইটোৱে হৈছে মাল্টিপলছ। আৰু এটা যদি এক্সাম্পল লওঁ আমি 10 যদি লওঁ, 10ৰ মাল্টিপলছ বুলি ক'লে গ'লে 10 হ'ব, 10D 20ক যাব, 20 হ'ব, 10AD 30 হ'ব, 10AD 40 হ'ব, 50, 60, এনেকৈ গৈ থাকিব মাল্টিপলছ। তো 10ৰ এইখিনিয়ে আছে। তো এই দুটা এক্সাম্পলে ল'লোঁ। তো মেইন ডিফাৰেঞ্চ হৈছে আপোনালোকক যদি মই কওঁ, তো এইটো চাইছে আপোনাক, তো মেইন ডিফাৰেঞ্চ মাল্টিপল আৰু ফেক্টৰৰ মাজত যদি মই কওঁ, ফেক্টৰ আৰু মাল্টিপলছ এই টপিক দুটা অলপ ভালদৰে চাব, কাৰণ পাছৰ যোনটো চিলেবাছ আছে, ইয়াৰ পাছৰ যোনটো চিলেবাছত আপোনাৰ LCM আৰু ACM আছে, এই মাল্টিপল আৰু ফেক্টৰটোৰ ওপৰতে ডিপেণ্ড কৰে। তো ফেক্টৰ যদি ধৰি লওঁ, ইয়াত এটা নম্বৰ লওঁ 2 আৰু 3, তো নেক্সট আমাৰ যিটো মই গৈ আছিলোঁ আপোনালোকক, ডিফাৰেঞ্চ বিটুইন ফেক্টৰ এণ্ড মাল্টিপলছ। তো এটাই ডিফাৰেঞ্চ আছে, যদি মই ইয়াত লওঁ 6 আৰু ইয়াতো 6, ঠিক আছে, দুইটাতে যদি মই 6 লওঁ,
ফেক্টর হৈছে ইয়াক ডিভাইড কৰিব পৰা নাম্বাৰ খিনিয়ে হৈছে ফেক্টর আৰু ই ডিভাইড কৰিব পৰা নাম্বাৰ খিনিয়ে হৈছে মাল্টিপলস ডিফারেন্স এই দুটাৰ মাজত এটোৱে আছে ফেক্টরক ডিভাইড কৰিব পৰা নাম্বাৰ খিনি হৈছে সিক্সক ডিভাইড কৰিব পৰা নাম্বাৰ খিনি হৈছে ফেক্টর আৰু মাল্টিপলস হৈছে সিক্সে দি ডিভাইড কৰিব পৰা নাম্বাৰ খিনি হৈছে মাল্টিপলস তো ইয়াৰ মাজত এই ডিফারেন্স এটোৱে আছে তো এক্সাম্পল যদি মই চাওঁ সিক্সৰ সিক্সক কিহেদি কৰিব পাৰি টু থ্ৰী আছে টু আৰু থ্ৰী আছে আৰু সিক্সেদি ডিভাইড কৰিব পৰা নাম্বাৰবোৰ কি আছে সিক্স আছে টুৱেল্ভ আছে এইটিন আছে টুৱেণ্টি ফ'ৰ আছে যিমানখিনি আছে সেইখিনিয়ে আছে সিক্সেদি এইটো ডিফাৰেঞ্চ মেইন ডিফাৰেঞ্চ আছে এটাক আমি ডিভাইড কৰিম আৰু এটাই আনটোক ডিভাইড কৰিব সিক্সে সিক্সক ডিভাইড কৰিম আৰু মাল্টিপলছে সিক্সেদি ডিভাইড কৰিব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে ইয়াৰ নেক্সট টপিকটো হৈছে আপোনালোকৰ প্ৰাইম ফেক্টৰ মৌলিক উৎপাদক প্ৰাইম ফেক্টৰ অসমীয়াত ক'বলৈ গ'লে মৌলিক উৎপাদক তো ধৰি লওঁ এটা নাম্বাৰ আমি ধৰি লওঁ টুৱেণ্টি টুৱেণ্টিৰ যদি আমি ফেক্টৰ কৰোঁ ফেক্টৰ মানে অলপ আগতে আমাক আপোনালোকক কৈ গৈছিলোঁ যে টুৱেণ্টিক যিমানখিনি নাম্বাৰ দি ডিভাইড কৰিব পাৰি সেইকেইটাই হৈছে টুৱেণ্টিৰ ফেক্টৰ তো টুৱেণ্টিক আমি ওৱান টুৱেণ্টি টু ডি টেন টুৱেণ্টিক আমি কৰিব পাৰোঁ থ্ৰী ডি নাযাব ফ'ৰ ডি ফাইভ হ'ব টুৱেণ্টিক ফাইভ ডি কৰিলে ফ'ৰ হ'ব টুৱেণ্টিক টেনেদি যাব আপোনালোকৰ দুবাৰ তো টুৱেণ্টিৰ ফেক্টৰ বুলি ক'বলৈ গ'লে এইখিনিয়ে লিখি দিওঁ কিমান আছে আপোনালোকৰ ওৱান টু ফ'ৰ ফাইভ আৰু টেন আৰু এটা যদি নাম্বাৰ লওঁ আপোনালোকৰ তো ইয়াত যদি মই নাম্বাৰটো লওঁ টেনৰ যদি লওঁ টেনৰ হ'ব ওৱান ইনটু টেন এইটো হয় টু ইনটু ফাইভ হয় ফেক্টৰ দুটা কি হ'ল ওৱানক টেনক ওৱানে দিব পাৰি টেনে দিব পাৰি আৰু টু আছে ফাইভো আছে তো টেনৰ যদি লওঁ আপোনালোকৰ আহিব ওৱান টু ফাইভ টেন তো প্ৰাইম ফেক্টৰ বুলি ক'বলৈ গ'লে এইকেইটাত ইয়াত যোনকেইটা আছে প্ৰাইম নাম্বাৰ আছে সেইটোৱে হৈছে প্ৰাইম ফেক্টৰ তো ইয়াত চাওক টু আছে আৰু ফাইভো আছে তো প্ৰাইম নাম্বাৰ প্ৰাইম ফেক্টৰত দিয়া আছে ইয়াৰ যিকেইটা ফেক্টৰ আছে ফেক্টৰৰ যোনকেইটা প্ৰাইম নাম্বাৰ আছে সেইটোৱে হৈছে প্ৰাইম ফেক্টৰ তো আশা কৰোঁ প্ৰাইম নাম্বাৰটো আপোনালোকে জানে যদি নাজানে আপোনালোকে কমেণ্টত ক'ব তো ইয়াৰ টুৱেণ্টি প্ৰাইম ফেক্টৰ অফ টুৱেণ্টি এণ্ড টেন টেনৰ হ'ব টু আছে আৰু ফাইভ আছে টু আৰু ফাইভ নেক্সট টপিকটো হৈছে নাম্বাৰ ছিষ্টেমৰ কমন ফেক্টৰ মিনছ অসমীয়াত ক'বলৈ গ'লে সাধাৰণ উৎপাদক তো সাধাৰণ উৎপাদক ক'বলৈ গ'লে এক্সাম্পল হ'লে আপোনালোকে ভালদৰে বুজি পাব ধৰি লওঁ নাম্বাৰ এটা ল'লোঁ এইটিন এইটিনৰ ফেক্টৰবিলাক হ'ব টু ইনটু নাইন থ্ৰী দি যাব থ্ৰী ইনটু ছিক্স তাৰ চাৰি দি নাযায় পাঁচ নাযায় ছয় ছিক্স ইনটু থ্ৰী এই দুটাই ঠিকে আছে তাৰপিছত আৰু এটা আছে নাম্বাৰ লওঁ কমন কমন নহ'লেই যিকোনো দুটা বস্তু থাকিব লাগিব আমি তেতিয়া কমন ল'ব পাৰিম তো এইটিন ল'লোঁ টুৱেল্ভ টুৱেল্ভ বুলি ক'লে আপোনালোকৰ হ'ব টু ইনটু ছিক্স তাৰপাছত আছে থ্ৰী ইনটু ফ'ৰ আৰু নাইন চাওক এইটিনত যিমানখিনি ফেক্টৰ আছে আৰু টুৱেল্ভত যিমানখিনি দুইটাৰ মাজত যোনটো কমন আছে সেইটোৱে হৈছে এইটিন আৰু টুৱেল্ভৰ কমন ফেক্টৰ ইয়াত টু আছে ইয়াতো টু আছে ইয়াত থ্ৰী আছে ইয়াতো থ্ৰী আছে ইয়াত ছিক্স আছে ইয়াত ছিক্স আছে চ' ইয়াত কমন ফেক্টৰ মিনছ সাধাৰণ উৎপাদক এইটিন আৰু টুৱেল্ভৰ হ'ব যোনখিনি কমন আছে সেইটোৱে টু আহি যাব থ্ৰী আহি যাব আৰু লাষ্ট ছিক্স আহি যাব তো আৰু এটা যদি মই এক্সাম্পল লওঁ আপোনালোকৰ কমন ফেক্টৰৰ পৰা নেক্সট
एग्जाम्पल तो जो लल डाँर नम्बर जो लं थार्टी थार्टी किहेरे जा टू इंटू फिफ्टीन और अपना थ्री इंटू टेन फोर डी ना जाए फाइव डी जा फाइव इंटू सिक्स और ना जाए और जो मैं इफेले फिफ्टी लं फिफ्टी जो लं यार कि हम टू इंटू ट्वेंटी फाइव आसे थ्री डी ना जाए फोर फाइव डी जा फाइव इंटू टेन सिक्स सिक्स डी ना जाए सेवेन एट नाइन टेन और ना तो यार दुटार इतना कमन कि आसे कमन क्या जो बस्तु दुटाते समान आसे इतना टू आसे इतो टू आसे अपना इतना फाइव आसे इतना फाइव आसे इतना टेन आसे इतो टेन आसे तो थार्टी एंड फिफ्टिर कमन फैक्टर बोली कबले गए जोखिन आसे टू आसे नेक्स्ट अपना फाइव आसे नेक्स्ट टेन आसे कमन फैक्टर बोली कबले गए जो दुटाते बस्तुते समान आसेटे कमन फैक्टर नेक्स्ट अपना टपिक तो आसे नेक्स्ट अपना टपिक आसे कम्पोजिट नम्बर कम्पोजिट नम्बर नेक्स्ट टॉपिक तो अपना कम्पोजिट नम्बर मेट कबले गए जौगिक संख्या जौगिक संख्या इतना कौन बिल्कुल ए नम्बर डेट इज डिविजिबल बाय ए नम्बर वन एंड इन सेल्फ अदर देन इज कल कम्पोजिट नम्बर माने यार सिंपली कबले गए जब संख्या वन और सी नम्बर डिविज बेलेग नम्बर तो जो डिविजिबल है सब नम्बर जौगिक संख्या क्या कम्पोजिट नम्बर एग्जाम्पल जो लं थार्टी टू थार्टी टू कि आसे वन इंटू थार्टी टू वन और थार्टी वाने जाए थार्टी टू दी जाए फोर इंटू थार्टी टू यू कि हम थार्टी टूक वाने जाए और थार्टी टू दी जाए डिविजिबल है ते फोरो आसे और एटो आसे किन्तु जदि मैं एटा नम्बर लं थार्टी थ्री इक अक इक डिविजिबल जो नम्बर कि आसे वन और थार्टी थ्रिये आसे वन और थार्टी थ्रिये आसे तो जब संख्या वन और इटसेल्फ सी नम्बर तो बदे बाकी नम्बर जो जो डिवाइड जाए नम्बरबूरक कम्पोजिट नम्बर कह और जोबिल नम्बर यू नम्बर इतना कि कैसे वन और सेम नम्बर दिए कैसे तो यू आपल कम्पोजिट नम्बर नहब ये नम्बर तो कम्पोजिट नम्बर हम तो डिफारेन्स ये आसे वन और इटसेल्फ तार बदे बेलेग नम्बर डिवाइड जो जाए कम्पोजिट नम्बर जो वन और अक नम्बर दिए जाए कम्पोजिट नम्बर नो टपिकर ऊपर अपना 2019 प्रिभियास पेपर अलग क्वेश्चन आई से सीकटा क्वेश्चन आम चाह लो 2019 आपल क्वेश्चन ये टपिकटर ऊपर तो अपना फर्स्ट क्वेश्चन तो 2019 स्मॉलेस्ट कंपोजिट नंबर स्मॉलेस्ट कंपोजिट नंबर्स अपना लोगों को ऑप्शन दी दी से फर्स्ट ए दी दी से वन बी टू सी थ्री एंड सी डी विल बी फोर इारा सबको कैसे स्मलेस्ट सबको सौ जौगिक संख्या कौन तो हम तो फार्ष्ट अफ अल वन वन तो क्या कम्पोजिट नए कारण वानक अक वन दिए डिवाइड जाए टूक जो चाँ टूक अक टू टू डी और वाने जोबूर आम जानवे कम्पोजिट नम्बर अक वन और सी नम्बर बदे बेलेग नम्बर डिवाइड जा लगे तो यू न वन टू नह टू टू नह थ्री थ्री अक डिवाइड जाए वाने और थ्री डी सीटे न लास्ट थकिल फोर फोरक किहे डिवाइड जाए वाने जाए सी नम्बर तो जाए लगभग टू डिओ जाए तो एन्सार उल वि फोर फोर किसे कारण वन और इटसेल्फ नम्बर बदे तक टू डी डिवाइड जाने कम्पोजिट नम्बर हो गल और सबको सौ कम्पोजिट नम्बर तो फोरे है तो ये टपिकर ऊपर नेक्स्ट और एक क्वेश्चन आपन 2019 हुई अफ द फलोईंग ट्रु बी
नेक्स्ट क्वेश्चन तो आई है यू टपिकर ऊपर 2019 क्वेश्चन तो आई है हुई अफ द फलोइंग स्टेटमेंट इज ट्रु यार भर कैक्ट कुद्ध ये ऊल दी अल इवेन नम्बर्स आर कम्पोजिट कैसे गोटेखी जुग्म संख्या सको जुग्म संख्या जौगिक संख्या है तो अल इवेन नम्बर कम्पोजिट सीट तो हम नारे के कारण अल इवेन नम्बर्स कम्पोजिट हमले गए एट नम्बरक नम्बर तो दी और इटसेल्फ नम्बर बदे बेलेग नम्बर डिवाइड जा लगे कि टू एट आस टू टू इवेन नम्बर भर टू पड़े तो टू टू कि है कम्पोजिट नम्बर नो ये स्टेटमेंट इज भूल हम तो जिरो इज ए प्राइम नम्बर शून्य तो मौलिक संख्या है कैसे यू के जिरो संख्या के प्राइम नम्बर नेक्स्ट अपर आज अल प्राइम नम्बर आर अड अल प्राइम सको मौलिक संख्या अड बुली कले अजुग्म बुली कह दी कि मौलिक संख्या अजुग्म कब मौलिक संख्या है कितना तो अजुग्म नो सरण यह स्टेटमेंट भूल हम तो नेक्स्ट कि कैसे देयर आर इनफाइनेट नम्बर अफ प्राइम नम्बर कैसे देयर इज इनफाइनेट इनफाइनेट बुली कले असंख्य नम्बर कि आज प्राइम नम्बर आज असंख्य मौलिक संख्या आज तो ये स्टेटमेंट करेक्ट हम बाकी भूल हम कारण इत की तोर कारण यह प्राइम नम्बर नो कि तोर कारण नब अलमोस्ट तोर कारण दूटा स्टेटमेंट भूल हो गए तो ये टपिक तो इते सामरणी मारल जो भिडिओ भल पासे लाइक चेनेल सबसक्राइब कर।